মৰমৰ ছাত্ৰ-ছাত্ৰীসকল প্ৰথমতে মই মোৰ চেনেলৰ তৰফৰ পৰা সকলোকে স্বাগতম জনাইছো। তোমালোকৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ বিষয় লৈ আহিছো। বিষয়টো হ'ল ভাল স্মৃতিৰ লক্ষণসমূহ কি কি, বা উত্তম স্মৃতিৰ লক্ষণসমূহ কি কি, বা প্ৰখৰ স্মৃতিৰ লক্ষণসমূহ কি কি। আজিৰ বিষয়টো হ'ল, ধৰা কুৱেশ্যনটো এনেকুৱা আহিব পাৰে, ভাল অথবা প্ৰখৰ অথবা উত্তম স্মৃতির লক্ষণ সমূহ কি কি, ইয়ার বিষয়ে আলোচনা করা। কুৱেশ্যনটো ধৰা এনেকুৱা আহিব পাৰে, ইয়াত তিনিটা মই অপশ্যন দি দিছোঁ, তিনিটাৰ ভিতৰত যিকোনো এটা আহিব পাৰে। হয় এনেকুৱা আহিব, ভাল স্মৃতিৰ লক্ষণসমূহ কি কি, বা প্ৰখৰ স্মৃতিৰ লক্ষণসমূহ কি কি, বা উত্তম স্মৃতিৰ লক্ষণসমূহ কি কি, ইয়াৰ বিষয়ে আলোচনা কৰা। এনেকুৱা আহিব পাৰে। এতিয়া আমি বিষয়বস্তুটোলৈ গৈছোঁ। আমি সকলোৱে জানো মানসিক ক্রিয়া প্রক্রিয়াসমূহ সকলোরে একে নহয়। ব্যক্তিবিশেষ স্মৃতি প্রয়োগৰ ক্ষমতা তারতম্য হওয়া দেখা যায়। এজন ব্যক্তির স্মৃতি শক্তি ভাল নে বেয়া তাক চিনাক্ত করিবর বাবে কিছুমান লক্ষণ আছে, সেইবোৰ আলোচনা করা হব, আর যার উপর ভিত্তি করে স্মৃতি ভাল বেয়া চিনাক্ত করিব পাৰি। এতিয়া ভাল স্মৃতির লক্ষণসমূহৰ বিষয়ে আলোচনা করি। ভাল স্মৃতিৰ প্ৰথম লক্ষণটো হ'ল বিষয়বস্তু সহজ আৰু দ্ৰুতায়তকৰণ বিষয়বস্তু সহজ আৰু দ্ৰুতায়তকৰণৰ ক্ষমতা। এবিলিটি টু লাৰ্ণ ইজিলি এণ্ড কুইকলি। উত্তম স্মৃতি থকা লোকে যিকোনো শিক্ষণীয় বিষয়বস্তু সহজে শিকিব আৰু ইয়াক আয়ত্ত কৰিব পাৰে। উত্তম স্মৃতি থকা লোকৰ বিষয়বস্তুটো শিকিব বা আয়ত্তকৰণ কৰিবৰ বাবে কোনো সময় অপচয় নহয়, ইয়াৰ কোনো কষ্টও কৰিব নালাগে। আৰু দুৰ্বল স্মৃতিৰ লোকে যিকোনো বিষয়বস্তু আয়ত্ত কৰিব বা শিকিবৰ বাবে বহুতো সময় অপচয় কৰিবলগীয়া হয় আৰু বহুতো কষ্ট কৰিবলগীয়া হয়, তাৰপিছতহে তেওঁৰ স্মৃতি শক্তি সংগঠিত হয়। আমাৰ জানিব লাগিব বিষয়বস্তু সহজ আৰু দ্ৰুতায়ত্তকৰণ, অৰ্থাৎ এইটো ভাল স্মৃতিৰ লক্ষণ হয়। যাৰ স্মৃতি শক্তিটো ভাল বা উত্তম, ইয়াৰ যিকোনো শিক্ষণীয় বিষয়বস্তু শিকালে ই সহজে আয়ত্ত কৰিব পাৰিব। যিকোনো শিক্ষণীয় বিষয়বস্তু, ধৰা বায়'লজি কোৱা, কেমেষ্ট্ৰি কোৱা, ফিজিক্স কোৱা, চাইক'লজি কোৱা, ষ্টেটিষ্টিক কোৱা, বেংকিং, মেনেজমেণ্ট, যিকোনো বিষয়বস্তু যদি তুমি শিকাব খোজা, ই সহজে আয়ত্ত কৰিব পাৰিব আৰু শিকিব পাৰিব। এইটো হৈছে উত্তম স্মৃতিৰ লক্ষণ। এতিয়া আমি উত্তম স্মৃতিৰ দ্বিতীয় লক্ষণটো লৈ গৈছোঁ। সেই লক্ষণটো হ'ল দীর্ঘকাল অভিজ্ঞতা, দীর্ঘকাল অভিজ্ঞতা সংরক্ষণের ক্ষমতা, ভাল স্মৃতিৰ দ্বিতীয়টো লক্ষণ হৈছে দীৰ্ঘকাল অভিজ্ঞতা সংৰক্ষণৰ ক্ষমতা।
power of conservation of experience for a very long time. আমাৰ জানিব লাগিব যে বিষয়বস্তুটো আমি সহজে আয়ত্তকৰণ কৰিলোঁ। তুমি যিখিনি বিষয়বস্তু তুমি আয়ত্ত কৰিছা সেইখিনি তোমাৰ দীৰ্ঘ সময়লৈকে চলি থাকিব লাগিব। যদি তুমি দীৰ্ঘ সময়লৈকে যদি ৰাখিব নোৱাৰা তেতিয়াহ'লে তোমাৰ এইটো ভাল স্মৃতিৰ লক্ষণ নহ'ব। সেইকাৰণে অভিজ্ঞতাখিনি দীৰ্ঘ সময়লৈকে সংৰক্ষণ কৰিব হ'লে আমাৰ কি কৰিব লাগিব, অভিজ্ঞতাখিনি আগতে সংৰক্ষণ কৰি ৰাখিব লাগিব। কাৰণ অভিজ্ঞতা সংৰক্ষণৰ বিশেষ প্ৰয়োজন। ভাল স্মৃতি সম্পন্ন লোকে শিক্ষণীয় বিষয়বস্তু বা অভিজ্ঞতাৰ প্ৰতিৰূপ বহুদিনলৈকে সংৰক্ষণ কৰি ৰাখিব পাৰে। কেৱল দ্ৰুত শিক্ষণেই ভাল স্মৃতিৰ লক্ষণ নহয়, কিয়নো যিখিনি শিক্ষণ বা অভিজ্ঞতা আহৰণ কৰিব সেইখিনি শিক্ষণ বা অভিজ্ঞতাখিনিক আমাৰ কি কৰিব লাগিব, দীৰ্ঘ সময়লৈকে সংৰক্ষণ কৰি ৰাখিব লাগিব। যদি আমি দীৰ্ঘ সময়লৈকে সংৰক্ষণ কৰি ৰাখিব নোৱাৰোঁ তেতিয়াহ'লে আমাৰ ভাল স্মৃতি প্ৰয়োগ নহয়। আৰু যিয়ে যিকোনো শিক্ষণীয় বিষয়বস্তু বা অভিজ্ঞতাক বহু সময়লৈকে বহুদিনলৈকে সংৰক্ষণ কৰি ৰাখিব পাৰে জানিবা যে তেওঁৰ ভাল স্মৃতিৰ লক্ষণ আছে। আৰু এইটোৱে হ'ল ভাল স্মৃতিৰ লক্ষণ। এতিয়া আমি ভাল স্মৃতিৰ তৃতীয়টো লক্ষণলৈ গৈছোঁ। তৃতীয় লক্ষণটো হ'ল দ্ৰুত আৰু যথাৰ্থ পুনৰুত্থাপন। দ্ৰুত আৰু যথাৰ্থ পুনৰুত্থাপন, ভাল স্মৃতিৰ তৃতীয়টো লক্ষণ হৈছে দ্ৰুত আৰু যথাৰ্থ পুনৰুত্থাপন, অৰ্থাৎ প্ৰমোটনেছ এণ্ড একুৰেচি অফ ৰিপ্ৰডাকশ্যন। ভাল স্মৃতি থকা লোকে পূৰ্বৰ অভিজ্ঞতাক প্ৰয়োজনমতে তৎক্ষণাৎ আৰু যথাৰ্থভাৱে বা হুবহু মনলৈ আনিব পাৰে বা পুনৰস্মৰণ কৰিব পাৰে। অধিক সময় অতিবাহিত হ'লেও ভাল স্মৃতিত সম্পন্ন লোকে তেওঁ শিক্ষণীয় বিষয়বস্তু বা অভিজ্ঞতাক সহজে নাপাহৰে। সেই অলপো নাপাহৰা অভিজ্ঞতাক দ্ৰুত আৰু যথাৰ্থ বা হুবহুভাৱে পুনৰস্মৰণ কৰিব পাৰিলেই ভাল স্মৃতি সংগঠিত হয়। সেই অলপো নাপাহৰা অভিজ্ঞতাক দ্ৰুতভাৱে তৎক্ষণাৎ আৰু যথাৰ্থভাৱে অৰ্থাৎ হুবহু মনলৈ আনিব পৰাক ভাল স্মৃতিৰ লক্ষণ বুলি কোৱা হয়। আৰু যিকোনো শিক্ষণীয় বিষয়বস্তু হওক বা অভিজ্ঞতা হওক, তেওঁ বহু সময় বহুদিন বা দীৰ্ঘ সময় সংৰক্ষণ কৰি ৰাখি অলপো নাপাহৰাকৈ মনলৈ দ্ৰুতভাৱে আৰু হুবহু পুনৰস্মৰণ কৰিব পৰা কি বুলি কোৱা হয়, মনলৈ আনিব পৰা কি বুলি কোৱা হয়, ভাল স্মৃতিৰ লক্ষণ বুলি কোৱা হয়। আমি স্মৃতিৰ প্ৰথম বৈশিষ্ট্যত পালোঁ কি, যিকোনো শিক্ষণীয় বিষয়বস্তু দ্ৰুতভাৱে শিকিব লাগিব আৰু মনত ৰাখিব লাগিব, আয়ত্ত কৰিব পাৰিব লাগিব। আৰু দ্বিতীয়তে আমি কি পালোঁ, যিখিনি শিক্ষণীয় বিষয়বস্তু বা অভিজ্ঞতা আমি লাভ কৰিলোঁ সেইখিনিক দীৰ্ঘ সময়লৈকে ৰাখিব লাগিব, ৰাখিব পাৰিব লাগিব, তেতিয়াহ'লেহে ভাল স্মৃতি সংগঠিত হ'ব। আৰু এইবিলাক হ'ল ভাল স্মৃতিৰ লক্ষণ। এতিয়া তৃতীয়টো লক্ষণ আমি কি পালোঁ, বিষয়বস্তু দ্ৰুত আৰু যথাৰ্থভাৱে পুনৰুত্থাপনৰ ক্ষমতা, অৰ্থাৎ যিকোনো শিক্ষণীয় বিষয়বস্তু আমি দ্ৰুতভাৱে অতি শীঘ্ৰে আমি তীব্ৰভাৱে শিক্ষণীয় বিষয়বস্তুটো আমি গ্ৰহণ কৰিব পাৰিব লাগিব। আৰু যিখিনি গ্ৰহণ কৰিম সেইখিনি বহু সময় পিছত, বহু দিনৰ পিছত তাক হুবহু বা যথাৰ্থভাৱে আমি মনত ৰাখিব লাগিব বা মনৰ পৰা উলিয়াব পাৰিব লাগিব, তেতিয়াহ'লে ইয়াক কি বুলি কোৱা হয়, ভাল স্মৃতিৰ লক্ষণ বুলি কোৱা হয়। এতিয়া আমি
ভাল স্মৃতিৰ চতুৰ্থটো লক্ষণলৈ গৈছোঁ, কাৰ্যৰ উপযোগিতা। ভাল স্মৃতিৰ চতুৰ্থটো লক্ষণ হ'ল কাৰ্যৰ উপযোগিতা। সার্ভিসিবিলিটি ভাল স্মৃতির চতুর্থ লক্ষণটো কি পালো আমি, কার্যর উপযোগিতা। ইয়ার অর্থ হয়েছে স্মৃতি প্রয়োগের ক্ষমতা। স্মৃতির কার্যকারিতার পরাই স্মৃতিটো উত্তম নে দুর্বল ইয়ার প্রমাণ পোৱা যায়। যার স্মৃতি শক্তি উত্তম, তেওঁ যেতিয়াই যিটো অভিজ্ঞতার প্রয়োজন তেওঁ মনলৈ আনিব পাৰে। ইয়ার কোনো সময়ৰ অপচয় নহয়, ইয়ার কোনো কষ্ট করব নালাগে। আর যার স্মৃতি শক্তি দুর্বল তার কি করব লাগিব, বহুতো সময় অপচয় করবলগিয়া হব পারে, বহুতো কষ্ট করবলগিয়া হব পারে। আর ভাল স্মৃতির অর্থাৎ উত্তম স্মৃতির লোকর কোনো সময়ের অপচয় নহয়। যি কোনো বিষয়বস্তু এটা ইয়াক শিকালে তেওঁ সহজে আয়ত্ত করিব পারে, তেওঁ সহজে শিকিব পাৰে, সোনকালে বিষয়বস্তুটো শিকি ইয়াক আয়ত্ত কৰিব পাৰে। আচল বিষয়বস্তুটো বুজি পালা? এতিয়া যিখিনি আলোচনা কৰিলোঁ, এই আলোচনাৰ পৰা তোমালোকে নিজেই নিজকে মূল্যায়ন কৰিব পাৰিবা, তোমালোকৰ স্মৃতি শক্তিটো ভাল নে বেয়া তোমালোকে নিজেই মূল্যায়ন কৰিব পাৰিবা। এতিয়া হয়তো ইয়াৰ ভিতৰত কিছুমানৰ কিবা এটা কমি থাকিব পাৰে, সেইসকলৰ কাৰণে কোনো ভয়ৰ প্ৰয়োজন নাই। কিয়নো তোমালোকে সেইখিনিক ইম্প্ৰুভ কৰিব পাৰিবা, কিয়নো মানুহৰ স্মৃতি শক্তিটো কিছু পৰিমাণে ইম্প্ৰুভ কৰিব পৰা যায়। ইয়াৰ বিষয়ে মই অহা ক্লাছত আলোচনা কৰিম। যদি লেচনটো ভাল লাগিছে এটা লাইক দিবা, কিবা নুবুজিলে কমেন্ট বক্সত জনাবা। আৰু যিসকলে মোৰ চেনেলটোত নতুন আহিছা, তোমালোকে ছাবস্ক্রাইব কৰি বেল আইকনটো দবাই দিবা, তেতিয়াহলে মই আপডেট দিয়া প্ৰত্যেকটো ভিডিঅ'ই তোমালোকে পাব পাৰিবা। টেক কেয়াৰ, বাই বাই।